Hi, I'm Pragyan Gogoi, midfielder, Notts United FC. মই ফুটবল খেলা ষ্টাৰ্ট কৰিছিলোঁ 2005 চনৰ পৰা এই আমাৰ ঘৰৰ ওচৰতে গগাঁও ফুটবল কোচিং চেণ্টাৰ বুলি আমাৰ ছাৰ আছিলে থানেশ্বৰ শইকীয়া জ্যোতি উত্তম বৰা আৰু মোৰ দেউতাহঁতে এনেকৈ মিলি মিলি ষ্টাৰ্ট কৰিছিলে তাৰপৰা ষ্টাৰ্ট খেলা ষ্টাৰ্ট কৰিলোঁ তাৰপিছত এনেকৈ খেলি খেলি আৰু নিজৰ অসমৰ হৈ খেলিবলৈ সুবিধা পালোঁ তাৰপিছত এনেকৈ খেলিলোঁ ছেইল ফুটবল একাডেমী বুলি ঝাৰখণ্ডত আছে বোকাৰোত তাত প্ৰায় ডেৰ বছৰ তাত ফুটবল শিকিবলৈ মানে সুবিধা পালোঁ তাৰপিছত 2016 চনত শ্বিলং লাজঙত জইন কৰিলোঁ মই শ্বিলং লাজঙৰ পিছত তাত এক বছৰ খেলাৰ পাছত কেৰেলা ব্লাষ্টাৰ্ছত আকৌ আণ্ডাৰ 18 টীমত সোমালোঁ মই তাৰপিছত তাতে খেলিলোঁ ৰিজাৰ্ভ টীমত প্ৰমোট হ'লোঁ তাৰপিছত ছিনিয়ৰ টীমলৈ প্ৰমোট হ'লোঁ তাত আগৰ বছৰ ISLতো মানে আছিলোঁ স্কোৱাডত কিন্তু খেলাৰ সুবিধা নাপালোঁ তাৰপিছত এতিয়া নৰ্থ ইষ্ট ইউনাইটেডত মই অসমৰে ফুটবল খেলুৱৈ হয় তো নৰ্থ ইষ্ট ইউনাইটেডত খেলাটো এটা মানে প্ৰতিটো অসম প্ৰতিজন অসমৰ খেলুৱৈ মানে এটা সৰু সৰু এটা সপোন নিচিনা আৰু এইটো এতিয়া মই নিজৰ এটা মানে এটা সপোন আছিলে যে সৰুতে যেতিয়া ISL ষ্টাৰ্ট হৈছিলে মই নৰ্থ ইষ্ট ইউনাইটেডৰ হৈ খেলিবলৈ সুবিধা পাম বুলি এনেকুৱা মানে আছিলে সুবিধা মানে ফুটবল ষ্টাৰ্ট কৰা নিচিনা এনেকুৱাই আছিলে তেতিয়া আৰু এইটো সুবিধা পালোঁ ভাল লাগিছে মোৰ এতিয়া কিন্তু মানে আমাৰ হোমত খেলিবলৈ পোৱা নাই কাৰণে অলপ মনটোও বেয়া লাগিছে কিন্তু আপোনালোকে আপোনাক আমাক ছাপোৰ্ট কৰি থাকক আমি আমাৰ নিজৰ বেষ্ট দি থাকিম আমাৰ ফিল্ডত পিটছত আমাৰ নিজৰ 100% দি থাকিম প্ৰতিটো প্লেয়াৰ প্ৰতিজন খেলুৱৈয়ে নিজৰ কষ্ট কৰি আছে আমাৰ কোচৰ পৰা আদি কৰি চব প্ৰতিজন ষ্টাফে কষ্ট কৰি আছে আমি নিজে ৰেডি আছোঁ মানে এবাৰ ভাল পাৰফৰ্মেঞ্চ দিবৰ কাৰণে এতিয়াতো নৰ্থ ইষ্টত জইন কৰিলোঁ এইমটো হ'ল নৰ্থ ইষ্টৰ হৈ প্ৰথম ISL ট্ৰফি জিকা আৰু নৰ্থ ইষ্টক AFCত ৰিপ্ৰেজেণ্ট কৰা আৰু চব প্লেয়াৰৰ দৰে মোৰো এটা এইম আছে নিজৰ আমাৰ দেশৰ হৈ খেলা ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰিব বিচাৰোঁ ময়ো মোৰ মেইন এইমটো এইটোৱে হ'ল মই আমাৰ খাচা কামাৰা তাৰ পৰা বহুতখিনি মানে ইয়াত খেলত পজিশ্যন আৰু এইবিলাক পজিশ্যন খেলত পজিশ্যন এইবিলাক চব শিকিছোঁ ভালকৈ তাৰপৰা ফিল্ডৰ মাজতো প্ৰেক্টিচতো সি ভালদৰে আমাক শিকাই থাকে মোক এনেকুৱা বল কেনেকুৱা পাছ দিবি আৰু পজিশ্যন কেনেকুৱা ল'বি এইবিলাক ভালদৰে শিকাই থাকে ইয়াৰ পৰা বহুত শিকি আছোঁ মানে কোচ জেৰাৰ্ড স্পেইনৰ পৰা আহিছে আপোনালোকে চবেই জানে তেওঁ লিভাৰপুল নিচিনা টীমত কাম কৰি আহিছে বহুত এক্সপিৰিয়েঞ্চ কোচ হয় তেওঁ নিজ আমাৰ টীমৰ সকলোকে ডাঙৰ সৰু নাচায় চবকে একে সমান নিচিনা চায় আৰু চবকে মানে এক কৰি ৰাখিব বিচাৰে ইউনাইট কৰি ৰাখিব বিচাৰে চবৰ লগত মানে ভালদৰে নিজে মানে বিহেভ কৰে চবৰ লগত কোচৰ আৰু এটা ভাল দিশ হ'ল তেওঁ ইয়ং হয় তো আমাৰ নিচিনা ইয়ং প্লেয়াৰ্ছৰ কাৰণে তেওঁৰ লগত কথা পাতিবলৈ সুবিধা আমি নিজৰ প্ৰব্লেমছবিলাক ভালদৰে তেওঁক ক'ব পাৰোঁ তেওঁ আমাক মটিভেট কৰি থাকে এনিটাইম চবকে মানে ভালদৰে মটিভেট কৰি থাকে তো আমি তেওঁৰ লগত শিকিব পাৰিছোঁ বহুত তেওঁৰ পৰা আৰু এনেইতো টীমৰতো চবৰ লগতে মোৰ ভাল মিলিজুলি থাকোঁ ভাল আৰু চবৰ লগতে কিন্তু আমাৰ নবীন দা আৰু নিখিলৰ লগত মোৰ স্পেচিয়েল ফ্ৰেণ্ডশ্বিপ আছে আৰু এক্সট্ৰা টাইম মানে ফ্ৰী টাইমত আমি আবেলি ধৰক গধূলি হওক আমি আবেলি বহি ধেমালি কৰোঁ গান শুনো বিহু গান শুনো আমাৰ নবীন দাই ভাল গান গায় নাচি থাকে ইয়াতে বিহু চিহু নাচি থাকে আৰু নিখিলৰ লগত এনেই ধেমালি চেমালি কৰি থাকোঁ আমি এনেকৈ আৰু টাইমবিলাক স্পেণ্ড কৰোঁ চবৰ লগতে